নমস্কার এই মুহূর্তত এক বিশেষ খবর লৈ আহিছো গাহৰি মাংস যিসকল লোকে খাই ভাল পায় তেওঁলোকৰ বাবে এক খবৰ লৈ আহিছো কিয়নো এতিয়াৰে পৰা পদুলি মুখতে আপুনি লাভ কৰিব পাৰিব গাহৰি মাংস মহানগৰীত এতিয়া মোবাইল ফেনৰ জৰিয়তে উপলব্ধ হ'ব গাহৰি মাংস এই মুহূৰ্তত এক বিশেষ খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক আৰু পদুলি মুখতে লাভ কৰিব এতিয়াৰে পৰা গাহৰি মাংস গাহৰি মাংস খাই ভাল পোৱা লোকসকলৰ বাবে এই মুহূৰ্তত এক ভাল খবৰ লৈ আহিছো এতিয়াৰে পৰা গুৱাহাটীত মোবাইল ভেনৰ জৰিয়তে উপলব্ধ হ'ব গাহৰি মাংস বৈজ্ঞানিক পদ্ধতিৰে গ্ৰাহকে পাব সতেজ আৰু হাইজিন মাংস প্ৰথমবাৰৰ বাবে অসম তথা উত্তৰ পূৰ্বাঞ্চলত পৰ্ক অন হুইলছ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আঠখন বিশেষ বাহনেৰে যোগান ধৰিব থলুৱা গাহৰি মাংস আৰু দুৱাৰাজ বেকনৰ এই প্ৰচেষ্টা হাতত লৈছে তেওঁলোকৰ দ্বাৰা এই প্ৰচেষ্টা হাতত লোৱা হৈছে দুৱাৰাজ বেকনৰ শুভাৰম্ভণি কৰিছে মন্ত্ৰী অতুল বৰাই অনুষ্ঠানত উপস্থিত আছিল জি এম চি কমিশ্যনাৰ দেৱাশীষ শৰ্মাও আৰু খাদ্যৰক্ষী যিসকল লোক আছে যিসকলে গাহৰি মাংস খাই ভাল পায় তেওঁলোকৰ বাবে এই মুহূৰ্তত এক খবৰ লৈ আহিছোঁ কিয়নো এতিয়াৰে পৰা পদুলি মুখতে আপুনি লাভ কৰিব পাৰিব গাহৰি মাংস গুৱাহাটীত এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে গুৱাহাটীত মোবাইল ভেনৰ জৰিয়তে এই এতিয়াৰে পৰা আপুনি পদুলি মুখতে লাভ কৰিব পাৰিব গাহৰি মাংস বৈজ্ঞানিক পদ্ধতিৰে গ্ৰাহকে পাব সতেজ আৰু হাইজিন মাংস প্ৰথমবাৰৰ বাবে অসম তথা উত্তৰ পূৰ্বাঞ্চলত পৰ্ক অন হুইলছৰ ব্যৱস্থা কৰা হৈছে আঠখন বিশেষ বাহনেৰে যোগান ধৰিব এই থলুৱা গাহৰি মাংস আৰু দুৱাৰাজ বেকনে এই প্ৰচেষ্টা হাতত লৈছে আৰু আজি এই দুৱাৰাজ বেকনৰ যি প্ৰচেষ্টা সেই প্ৰচেষ্টাৰ শুভাৰম্ভণি কৰিছে মন্ত্ৰী অতুল বৰাই এই যি আজি প্ৰচেষ্টা গ্ৰহণ কৰিছে সেই প্ৰচেষ্টাৰ শুভাৰম্ভণি কৰিছে উত্তৰ পূৰ্বাঞ্চলত পৰ্ক অন হুইলছৰ ব্যৱস্থা কৰা হৈছে আঠখন বিশেষ বাহনেৰে যোগান ধৰা হ'ব থলুৱা গাহৰি মাংস প্ৰথমবাৰৰ বাবে হৈছে আৰু গুৱাহাটী ৰাইজে মোবাইল ভানৰ জৰিয়তে ভাল মাংস পাব হাইজেনিক মাংস পাব সেইটো ডাঙৰ কথা মাংস কিছুমান ঠাইত কেনেধৰণে আপোনালোকে কাটে বিভিন্ন অলিয়ে গলিয়ে সেই কথাখিনি আপোনালোকে নিজে প্ৰত্যক্ষ কৰিছে এই ক্ষেত্ৰত এলপকো আৰু গুৱাহাটী আই মিন মিউনিচিপাল ডেভেলপমেণ্ট কৰ্পৰেশ্যনেও ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকে চোৱা চিতা কৰিব মই ভাবোঁ যে ইয়াৰ জৰিয়তে যিসকল ক্ৰেতা উপভোক্তা সেইসকলো উপকৃত হ'ব গ্ৰহণ কৰিছোঁ প্ৰথমতে আৰু যদি ভাল ছাপৰ্ট পাওঁ গুৱাহাটীবাসীৰ পৰা তেতিয়াহ'লে আমি আকৌ বঢ়াবলৈ চেষ্টা কৰিম আৰু গোটেই অসমত আমাৰ প্লেন আছে গোটেই সদৌ অসমত আমি যাতে এটা এটাকৈ ইউনিট বিভিন্ন জেগাত কৰিব পাৰোঁ আৰু সেইখিনি হ'লে ধৰক আপোনাৰ ইণ্ডিজিনাছ ফাৰ্মাৰখিনিৰো হেল্প হ'ব তেখেতলোকে এটা মাৰ্কেট বেছ পাব আৰু যিখিনি আমাৰ এডুকেটেড আনএমপ্লয়েড ইউথ আছে তেখেতসকলেও এটা ভাল ষ্টেজ এটা পাব নিজকে আগুৱাই লৈ যাবলৈ ঘৰে ঘৰে দিয়াৰ ব্যৱস্থা আমি এতিয়ালৈকে কৰা নাই এতিয়া আমি নখন আমি এতিয়া গুৱাহাটীৰ বিভিন্ন জেগাত যেনেকৈ বজাৰসমূহ আছে বজাৰসমূহত উলিয়াই দিম যেনে বেলতলা উদাহৰণস্বৰূপে বেলতলা গড়চুক তেনেকৈ প্ৰাইচটো কেনেকুৱা হ'ব প্ৰাইচটো আমাৰ নৰ্মেল মাৰ্কেট প্ৰাইচ যিমান হয় এম আৰ পি যিমান হয় সেনেকৈয়ে দিম স্পেচিয়েল কি পাব আপোনালোকৰ এইখনত স্পেচিয়েল কি পাব বস্তুটো হাইজেনিক হ'ব স্পেচিয়েল সেইটো স্পেচিয়েলিটি সেইটো আমাৰ যোনটো থিম আছে টু প্ৰভাইড হাইজেনিক ফুড ফৰ দ্য কনজিউমাৰ্ছ তো এতিয়া আমি হাইজেনিক বস্তু পাব যিহেতু আমাৰ কমিশনাৰ ছাৰে ক'লে বা আমাৰ অতুল বৰা ছাৰে ক'লে যে এই ৰাস্তাৰ কাষত আপোনালোকেও জানে ৰাস্তাৰ কাষত যে বস্তুবিলাক মানুহে কাটি থাকে মাছ হওক বা মাংস হওক কিমানখিনি প্ৰদূষণ এবজৰ্ব কৰে মাংসটোৱে সেইখিনি গম পালে তো সেইটো কাৰণে আমাৰ ইয়াতে এ চি চেম্বাৰ আছে যোনটোৱে মাংসটো আপোনাৰ নৰ্মেল টেম্পাৰেচাৰত ৰাখিব বাহিৰৰ টেম্পাৰেচাৰতকৈ নৰ্মেল টেম্পাৰেচাৰত ৰাখিব আৰু যোনটো ফ্ৰেছ হৈ থাকিব এইবিলাক আমাৰ নিজৰ প্ৰডাক্ট হয় ঠিক আছে থেংক ইউ